হাই হেল্ল' নমস্কাৰ মই আপোনাক স্বাগত কৰি নৰ্ং চেনেলটো পুনি গোটেই ইণ্টাৰেষ্ট অপডেট ভিডিঅ' আপোনাক ৱেলকম কৰিছে আৰু আপোনাৰ জানি থাকিব নৰ্চিং আডমিছন সবু কোৰ্চ এ এন এম জি এন এম বেচিক বি এছ চি পি বি এছ এম এছ বি ডিব্লোম সবু নৰ্ কোৰ্চৰ বৰ্তমান আডমিছন ষ্টাৰ্ট হৈ আহিছে তিনি জুলাইুৰু ষ্টাৰ্ট হ'লি তো আপোনাৰ আডমিছন কেতিয়া কৰিবড ফুল প্ৰেছ আকৌ ক'বি আজি ভিডিঅ'ৰে ত আপোনাৰ পূৰা ভিডিঅ'টো লৈ দেখোন আপোনাৰ সব প্ৰেছ জানিপাৰিব আপোনাৰ কেমি ক'ত ঠিকছে কৰিমকে আপোনাৰ আপ্লিকেব রিজেক্ট না হয়ে যায় ঠিক আছে

দেখি নি নৰ্চ কাউনচিল আণ্ড আডমিছন ঠিক আছে আপোনাৰ যি ৰ ইটিৰ অৰিজিনাল পেজ কোন পলাই আচিব বা ডি অ'চ ওড়িশা আপোনাৰ ক্লিক কৰি আছিল পাৰিব ঠিক অঁ দেন দেখোন নৰ্চিং কাউনচিল আণ্ড আডমিছন অৰিজিনাল পেজ কাচিলা আপোনাৰ দেখোন এই আপ্লাই নাও উপেৰে ক্লিক কৰিব ক্লিক কৰি দেখি দে আপ্লাই নাও উপেৰে ক্লিক কলা দেখোন আপোনাক কিছু এই ভৰি ভি গোটেই ইণ্টৰফেছ আ যোনকে দেখোন ৰট সাইড্ৰ থণ দজ আপোনালোকৰ ৰেজিষ্ট্ৰেচন কৰিব ମନେ ରଖନ୍ତୁ ରେଜିଷ୍ଟ୍ରେସନର ଲାଷ୍ଟ ଡେଟ୍ ହେଉଛି କେବେ ରେଜିଷ୍ଟ୍ରେସନର ଲାଷ୍ଟ ଡେଟ୍ ହେଉଛି ଛବିଶ ଜୁଲାଇ ତ ସମସ୍ତଙ୍କୁ କହୁଛି ଆଗ ରେଜିଷ୍ଟ୍ରେସନ ହଣ୍ଡ୍ରେଡ଼୍ ପରସେଣ୍ଟ କରାଇ ନିଅନ୍ତୁ ତା'ପରେ ଆପ୍ଲାଏର ଲାଷ୍ଟ ଡେଟ୍ କେତେ ଆପ୍ଲାଏର ଲାଷ୍ଟ ଡେଟ୍ ହେଉଛି ଏକତିରିଶ ଜୁଲାଇ ବୁଝିପାରୁଛନ୍ତି ଡିଫରେନ୍ସ ত ঠিক অঁ হ' চাড়ু আমি ফাষ্ট যোৱা ৰেজ্ৰেছন কৰিব ৰেজিষ্ট্ৰেচনে দেখোন ক'ৰ কণ আছিব আপোনাক কণ ক' দাব পাৰিব আপ্লিকান্ট নেম আপোনাৰ না এই দিব দেন ফাদৰ না দে মদৰ্শৰ না মোবাইল নম্বৰ এই ৰখিবি য'ত ভাডিড মোবাইল নম্বৰ যিটো মেছেজ ফেচেজ আছো থাকিব যে আটিভ থাকিব সেইটা মোবাইল নম্বৰ দে দেন জিমেল ইমেল নম্বৰ বি সেই আপোনাৰ মানে ইমেল যি ৰ আপোনালোকৰ নিশ্চিন্ত দেউতাক ভাালিড থাকিব ডেট অফ বাৰ্থ ঔকে এতিয়া আপোনালোকৰ ডেট অফ বাৰ্থক চিলেক্ট কৰিব ভাবু বুজি পাৰিলে তাৰপৰা দেখন্তু চিলেক্ট প্ৰগ্ৰাম অৰ্ গ্ৰুপ চিলেক্ট প্ৰগ্ৰামৰ গ্ৰুপে দেখোন আপোনাৰ এটি ক্লিক কলে আপোনালোক এই দুইটি অপচন আছে যদি আপোনাৰ এ এন এম জি এন এম বেছিক বেছি কোৰ্চৰ আপ্লাই কৰিছে নহ'লে যদি পিিবি বি এছ এম এিবি ডি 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 ডপ্লোমা নৰ্চিংৰ মানে চাহ কি আপোনাৰ পঢ়িব দেন এলিক কৰিব গোটেইকৈ আপোনাক এই ক্লিক কৰিব পাৰিব ত ক্লিক ক'লে দেখোন নেক্সট নেক্সট ক' কৰিব পাৰিব দেখোন মই এই মন এম জি এন এম উপ ক্লিক কৰি দেলি দেন যিবা ক' না পাছৱাৰ্ড অ'কে পাছৱাৰ্ড আপোনাক এইবোৰ পাৰিব যোনকে আপোনাৰ নম্বৰ গোটেই থাকিব আমি স্পেচিয়ল কাৰেক্টৰ থাকিব ঠিক আছে মই আপোনাক গোটেই এক্সাম্পল হিচাপে কৈ দোঁ মনক জনা হ'ব শ্বেতা অকে সেই ৰখিব এছ ৰখিব কাপিটা অকে এছ ৰখিব কাপিটা দেন ডব্লু ৰখিবেতা লিখিলা অ'কে আমি স্মল ৰখিলা তাপরে রকব কোণ না গোটে নম্বর আপনার স্পেশাল ক্যারক্টর মনে কর ওয়ান রাখিলা দেন আট দেট রাখিলা ওকে স্পেশা ক্যারেক্টর সে রাখব এইভাবে ভাবে আপনার পাসওয়ার্ড ক্রিয়েট করে নবে পাসওয়ার্ড এটি যা দেবে কনফর্ম পাসওয়ার্ডে করবে ঠিক আছে দেপচা কোড এই যে গোটে কাপা কোড যে আছে আপনার তবে দেখুন সেটি আপনার এয় উপরে নেবে ঠিক আছে তাপরে এটি আপনার রেজিস্টর না বর্তমানপাঁপা হয়ে গেল ওকে আই রেজর হেলাপরে রেজিস্টর হলে আপনার গোটে মেসেজ পলাই আসব ওকে রেজিষ্টর আপনার কলে বলে আর্সিং কোর্স আপনার রেজিষ্টর কলে আপনার আপ্লিকেসন ন এই আজিষ্টর করিয়া আপনার মোবাইল কু জিমে কে পলাই আসব আপনার আপ্লিকেসন ন নম্বর এয়া পাসার্ড এয়া দে আপনার আকু দেখি লগ ইন করে পেয়ে কথাটা বুঝতে ভালসে ওকে আসি গল্প বর্তমানপা আপনার আপ্লিকেসন নেজিষ্ট্রেশন কলাপরে আপ্লিকেসন নওয়ার্ডবি আপনার মানে জাগে আপনার মনে ওকে অ্যে যা কোণ লগ ইন করা দেখুন আপনার যেত আপ্লিকেসন নো পাসওয়ার্ডটি বর্তমানপাড়া ক্রিয়েট হয়ে যাই আপনার এটি লগ ইন উপরে ক্লিক করা পড়বে ঠিক আছে লগ ইন উপরে দেখুন এবার আপনার ক্লিক করি দেখে নেছি তো দেখুন লগ ইন উপরে ক্লিক কে আপনার কিছু এইভাবে ইন্টারফেসটি আসব যে কি আপনার কন পড়ি দেখুন আপ্লিকাঁট লগ ইন সেই রাইট সাইডে সব ইনস্ট্রকশন আপনাদের হি দেবো

বা চেলেঞ্জ থাতি তাতে আপোনাৰ ক্লিক কৰিব যদি আপোনাৰ নৰ্ল থাতি এই আপোনাৰ ক্লিক কৰিবৰ কিছু দৰকাৰ নাই তাৰপৰা আছিলে ক'ত হাভ ইউ কোৱাফাইড এন এম এইটাই আপোনাৰ ন' কৰিব যদি আপোনাৰ এ এন এম কোৰ্চ কালিফাই কৰি নাথাকে এইটো মেইনলি এ এন এম মানে যোন জি এন এম কৰোঁ এন এম পৰ সৰ দৰকাৰ আপোনাৰ এটি ন' চুজ কৰকে দেন আছিল কোৰ্চ টু আপ্লাই ক' কোৰ্চ আপ্লাই কৰিন এম কি বেচিক বি এছ কি জেন এম এই তিনিটা কোৰ্চ যা আপোনাৰ আপ্লাই কৰি থাকিব তাক ক্লিক কৰোঁ দেন দেখোন মই এই বেছিক বি এছ চি ৰ মেইনলি আপ্লাই কৰিবৰখুচি দেখোন তাৰপৰা কোন কয় হাঁ এই দেখোন দে যি গোটেই নোটে মল্টিপুল কোৰ্চ আপোনাৰ আপ্লাই কৰি পাৰিব একা আপোনাৰ তিনিটা কোৰ্চ আপ্লাই কৰি কৰি পাৰিব তো আপোনাক মই এইসু ডিটেইলছ পৰে কহি ত দেখোন আপোনালোকৰ আছিলে আপ্লিকাণ্ট নেম আপোনালোকৰ না লিখিব ডেট অফ বাৰ্থ এটি লিখিব তাপেৰে জেণ্ডৰ আপোনাক চিলেক্ট কৰিব মেল কি ফিমেল তাপেৰে নেচনা আপোনালোকৰ ইণ্ডিয়ান বুলি চুজ কৰ দেন তাৰপিছত ৰিজৰ্ভেচন কাটাগৰি যদি আপোনাৰ এছ চি এছ ট্ৰ বিলংিং কৰি থাকে ত' এতিয়া আপোনাৰ এছ চি এছ টি চুজ কৰি পাৰিব দেন আপোনাৰ আছিলে ৰজন ৰিলিজনে আপোনাৰ আছিল হিন্দু খ্ৰীষ্টিয়ান হিন্দু খ্ৰীষ্টিয়ান মুছলিম আণ্ড শিখ আপোনাৰ যি ৰিলিজনৰ বিলংগিং কৰি থাকে এতিয়া আপোনালোকৰ ৰিলিজন বি আপোনাৰ চুজ কৰ আপোনাৰ মোবাইল নম্বৰ যোনটো কি আপোনাৰ সেইবাবে দি আপোনাৰ অলৰেডি থাকিব আৰু ইমেল আই ডি থিক অঁ দেন যোৱা আু পৰমানেণ্ট ৰেচিডেণ্ট অফ ওডা আপোনাৰ ৰেচিডেণ্ট পৰমানেণ্ট অফ ওড়া কি আপোনালোক এতিয়া ই এছ চুজ কৰিব পাৰিব অ'কে যদি আপোনাৰ ওড়িশাৰ হৈ থাকে আৰুডশা পিলা মানে হি আপ্লাই

ଆକୁ ଏଠି କ୍ଲିକ କରିବେ

দেন গাৰ্ডন ৰেচন ৱিত কাণ্ডিডেট গাৰ্ডন যি ৰ কাণ্ডিডেটৰ ক'ৰ হ'ব যদি বাপাংক এই থাকে গাৰ্ডেন দেপাংৰ হেৰি আপোনাৰ ক'ত দজ আপোনালোকৰ ফাদৰ হেৰিত এই চব আপোনাৰ মানে চুজ কৰাৰ্ডনছ মোবাইল নম্বৰ তো মোবাইল নম্বৰ গাৰ্ডনৰ এটি বিচাৰিব সেই পেৰেণ্টছৰ মোবাইল নম্বৰ এটি গাৰ্ডন মোবাইল নম্বৰ ওকে দেন যোৱা দেন দেখোন প্ৰেজেণ্ট আড্ৰেছ তো আপোনাৰ প্ৰেজেণ্ট আড্ৰেছ ক'ত লোকাালিটি ষ্ট্ৰিট নেম পোষ্ট অফিচ চিটি দেন আপোনাৰ আছিলে ক' না ষ্টেট ষ্টেট আপোনাৰ ডিষ্ট্ৰিক্ট পিন্কোড ঠিক আছে এসব কেন পুরা ভালসে রকিবে ঠিক আছে যেটা কি আপনার প্রেজেঁট আড্রেস ওকে ভাবুই নিশ্চিন্ত আপন মানে চুজ হন্ড্রেড পরসেঁট যা আপনার এটি পিনকোড ফিনকোড পোস্ট ডিস্ট্রিক্ট সবু ঠিক আছে আউ যদি আপনার সেই প্রেজেট আড্রেসটা আড্রেস হয়ে থাকে তাহলে আপনার কেবল লেখা কেবল এইটি যে স্কোয়ার স্কোয়ারে ক্লিক করা ঠিক আছে তো এই স্কোয়ারে ক্লিক কলাপরে এসব যা উপরে আপনার ডিটেলস দিয়েছেন সবু সেয়া হৈ যাব ঠিক অঁ বুজি পাৰি প্ৰেজেণ্ট আড্ৰেছ যা পৰমানেণ্ট আড্ৰেছ যদি সেয়া থাকে ঠিক আছে নহ'লে আপোনাৰ এই অলগা কিছু লেখিপাৰ যি পৰমানেণ্ট আড্ৰেছ নেক্সট যাব নেক্সট দেখোন চইচ টু নোডাল চণ্টৰ এইটাই গোটেই সব্পৰ্টান্ট চইচ টু নোডা চেণ্টাৰ আপোনালোকৰ যি নোডাল চেণ্টৰ বহুত যোন বহুত কিছু আপোনাৰ ক'ৰ নোডা কু যাব বা কে নোডা চেণ্টৰ প্ৰিফৰ কৰিবলৈ ঠিক অঁ এইবাৰ তো এই যে রাখা একুশটা নুডা সেক্টর আপনার পাখাপাখি নুডা সেটর আপনারা এটা চুজ করবেন ঠিক আছে এটা বিত ইম্পর্ট্যাঁ আপনার নিশ্চিত পাখা পাখি আপনার যে চুজ করি তারপরে দেখুন আপনার যেটা মোট ইম্পর্টান

সেই সবুৰ ডিটেইলছ আপোনাক এইবোৰ পাৰিব ঠিক অঁ দেখি নহ'ব এজুকেচনা কোৱাফিকেশ্যন আপোনাৰ ক'দ দেখোন পূৰা ভালসে কৰি ৰখুচি দেখোন নেম অফ দি এগামিনেচন টেন্থ অৰ্কেণ্ডাৰী ঠিক অঁ টেন্থ ছেকেণ্ডাৰী উপ আপোনাৰ দেখোন দেৱ কণ দেন্থে দেখোন ইয়াৰ অফ পাচিং ইয়াৰ অফ পাচ মানে আপোনালোকৰ যা হৈ এই আপোনাৰ এই চুজ কৰ ব'ৰ্ড অ ইনিভৰ্টিট বোৰ্ড অ ইউনিভৰ্চি ক্লিক কলে দেখোন আপোনাক এইভাল ইণ্টৰফেছ আপোনাৰ মানে বি এছ চি যদি বোৰ্ড অফ চকেণ্ডাৰী ওড়িশাৰো আপোনাৰ বিলংগিং কৰোঁ এজুকেশাৰন আপোনাৰ বি এছ চি উপ ক্লিক কৰোঁ যদি চি বি এছ হৈ থাকে দেন আই আই চি এছ যদি হৈ থাকে আই চি এছ চি ক্লিক কৰোঁ তাডি মিডম প্ৰায় পিলা বি এছ চি ৰো বিলংগিং কৰ আপোনাৰ এই বিছ চি চুজ কৰি পাৰিব অ'কে ত বিছ চি এতিয়া আপুনি বোৰ্ড অনিভৰ্চি চুজ কৰ মাৰ্ক হি কোৰ্ড তো কেপ কৰ

আপনার কেবল সাইন্স উ বালোজি হি রয়ে দরকার ঠিক আছে তো সেই বলি जिएनएम मानक अलग आसी पड़े जो आर्ट्स आप भोकाली भोकेशनाल ये सब आसीज जेएन एम मानक ओके तो आपँक सिलेक्ट स्ट्रीम क्लिक करी जहाँ भी आपको आसो चूज कर इयर अफ पासी इयर अफ पासी प्लस टू के पास कले यार अच्छी आउ बोर्ड और यूनिवर्सी उपलिक कले भाई आसीज कौन दैट इज आप सी एच एस सी बिएसई आईसीएससी तो आपदी ओडिया मीडियम आपएचएसी बोर्ड्रु पास आउट होता दे क्लिक करेंगे तो ठीक ঠিক আছে তো দেখি নেওচোন আপোনালোক চি এচ এছ উপ আপোনাৰ মানে এই ক্লিক কলে বোৰ্ড অভৰ্টিটিটে আপোনাৰ মাৰ্ক সিকোড কেক আপোনাৰ টোটালি অতি দেন তাৰপৰা মেক্সিমম মাৰ্ক কেতে আপোনাৰ ঠিক আছে যোন ফুল মাৰ্ক কেতে ছশ ভাবু আপোনাৰ নিশ্চিত থাকিব আপোনাৰ নিশ্চিন্ত দেখি নিয়ন্তু তাৰপৰা পৰচেণ্টেজ অফ মাৰ্ক আপোনাৰ কেতিয়া পৰচেণ্ট সেইটা সেইটা অট'মেটিকালি কাকুলেট হৈ যাব ঠিক আছে এই চবুপেৰে এই চবুপে আপোনাক আছিলে ক'ত যোনটাকি আপোনাৰ জানি থাকে পি চি বি পি চি বিৰে আপোনাৰ কেতিয়া মাৰ্ক অঁ এইটাই মেইনলি মই কওঁ কাহট ইজ আপোনাৰ যি ৰ বি এছ চি নৰ্চিংৰ পৰা বি এছ চি নৰ্চিংৰ পৰা এই চব ইটেণ্ট যোনৰ ফিজিক্স কেমেষ্ট্ৰি বায়োলজি আ ইংলিশে মিনিমম আপোনাক পচেণ্টেজ মাৰ্ক ৰখিবাৰ অঁ ঠিক আছে যোনটাকি মিনিমম মাৰ্ক নহ'লে আপোনাৰ আপ্লাই কৰি পাৰিব নাই

দেন দেখু দেন আছিলোলজি বায়'লজি উপৰ দেখোন বায়'লজিৰে আপোনাৰ ট'টালি কেতে ঠিক অঁ আপোনাৰ ট'টালি কেতিয়া অঁ আপোনাৰ প্ৰাক্টিকা হ'ব থিয়ৰী হ'ব সবেই কৰি আপোনাৰ নেবেবে দেন আপোনাৰ মাকমাম মাৰ্ক কেতে শে ত আপোনালোকৰ এই কালকুলেট হৈ যাব পৰেণ্টেজ অফ মাৰ্ক দেন কেমিষ্ট্ৰি কেমিষ্ট্ৰ আপোনাৰ আছিলকি আপোনালোকৰ মাৰ্ক ছিকুইড থাকিব দেন আপোনাৰ মাককিমম মাৰ্ক কেতে তাপেৰে আপোনাৰ পৰচেণ্টেজ অলৰেডি অলম'ষ্ট কালকুলেট হৈ যাব তাৰপৰা আছিল ফিজিক্স ফিজিক্স টোটাল আপোনালোকৰ কেতিয়া মাৰ্ক অঁ আউল মাৰ্ক কেতে আছেণ্টেজ অফ মাৰ্ক আপোনাৰ আছিল যাব ঠিক আছে তাৰপৰা এতিয়া আপোনাৰ যেসু চিলেকশ্যন কৰোঁ আপোনাৰ তই আগ্ৰিকেটেড পি চি বি মাৰ্ক যোন আপোনাৰ অলৰেডি মানে কালকুলেট হৈ যায় দেখোন এইটাই ৰ'টাকি ট'টাল মাৰ্ক তিনিশ তাৰপৰা আপোনাৰ শহে অশীটা হ'ল আপোনাৰ আনি শেহেছি ঠিক অঁ মনেকৰ তিনিশ মাৰ্ক ট'টাল মাৰ্ক থকা আপোনাৰ শহে অশী অ তাৰপৰা আপোনাৰ কেতিয়া পৰচেণ্টেজি কালকুলেট হৈ যাব আৰু ৰখি আপোনাক এই নিশ্চিন্ত যোন মানে ৰে জেনেৰেল পিলা তৰ ৰ নিশ্চিত দৰকাৰ শহে পঁয়ত্ৰিশ উপৰক পি চি বিৰে অ'কে যিমান কিন্তু এলিজিবল হে আইচ টি পিলা মানৰ শেহে কোৰিয়ে ঠিক আছে তিনশো ফর্টি ফাইভ পরসেঁট আপ ফ্টি নিশ্চিত মনে রাখবে যেটা কি আগ্রিগেটেড মার্ক পি সিবিটি মার্কটা এটি হয়ে ঠিক আছে তাপেৰে দেখোন আপোনাক ক'ত কৰিব পাৰিব তাৰপৰা দেখোন তলে গোটেই ডিক্লাৰেচন পাই অপশন আছো তাপে আপোনালোক চেক কৰি বা আপোনালোক ক্লিক কৰিভ আউ নেক্সট উপে ক্লিক কৰোঁ তোভ আউ নেক্সট উপে ক্লিক কলে দেখোন আপোনালোক কিছু এইভাল ইণ্টাৰফেছ আ যোনটো আপোনালোকৰ নেক্সট প্ৰচেছ অপন হৈ যাব যোন আপোনাৰ প্ৰ'ফাইল ডিটেইলছ দেখোন এই আপোনাৰ সৰি যায় আপোনাৰ যা সব ডিটেলছ থকা একাডেমিক দেন আপোনাৰ ৰেচেন্সিয় পৰমানেণ্ট আড্ৰেছ ফেমিলি আড্ৰেছ যা আপোনালোকৰ তিপা মা সব সবু ডিটেইলছ জেনেৰেল ডিটেলছ আপোনালোকৰ সব ফিল আগলা ডকুমেণ্ট অপলোড বা ডকুমেণ্ট ডিটেলছ তই হ'ল গোটেই সবুঠু ইম্পৰ্টাণ্ট আপোনাক হিচাপে পূৰ্বি ক' না আপোনালোকৰ যি ৰ মেইনলি আপোনাৰ সাইবৰ কেব বা নেট কেব্ৰ যায় আপোনাৰ আপ্লাই কলে এইট আপোনাক ইজি হৈ যাব ঠিক আছে কাৰণ এইটাই দেখোন মেইনলি ক' ন আপোনাৰ যি ফাইল না ৰব সেইটা এই লেটৰ অনুসাৰে কিছু ৰ ইপৰটা ফাইল না আপোনাক দেখোন এই চবুকু কিছু মেনচন কৰি পাৰি ফাইল নাম্পলি ৰখিব टेन्थ पी डीएफ टेन्थ डट पी डीएफ यही आप चूज करें अलग किसी आड़ साड़ू जो रही सब लेटर स्पेशल लेटर आपको ना तो देखो आपार अच्छे मुझे आपको पूरा कही रखुच्छी सेल्फ फटो

কিন্তু আপনার ভালসে দেখু থাকুত কি এইভাবে ভাবে প্রোসেসরের কেবে তা এইভাবে ভাবে আমার আপ্লা করানো কারণ বহুত সাইর কবল হ্যাঁ ভুলভাল করে নিচ্ছে সে তো এসব জাঁনিথি কিন্তু মুখ আপনার পূর্বু কিনি বা আগুকবি সেসব নিশ্চিত ভুল করে দেবে ঠিক আছে তাপরে দেখুন কোণ না সেলফ সিগনেচর তো আপনার যে সিগনেচরটি আপনার হোয়াইট করে এটি দেবেও তার সেই ইমেজ চালিশু দুইশ কেবি ভিতরে রহব ওকে তা দেখুন আপনার আসা কোণ না সার্টিফিকেট ত' তেন্থ চাৰ্টিকেট আপোনাৰ যি ৰ চাৰ্টিফিকেট এই মাৰ্কশিট দে নি চাৰ্টিফিকেট কু আপোনাৰ অপলোড কৰি যোনাক আপোনাৰ পি ডি এফ ফাইল ৰ' চাইজ ৰহিব পাঁচশ কে বি মাক্সিমম মানে পাঁচশ কে বি ভিতৰত আপোনাৰ ৰখিব ঠিক অঁ দেন আছিল টেন্থ মাৰ্কচিট টেন্থৰ মাৰ্কচিট যদি আপোনালোকৰ অঁ দেন এট চুজ কৰিব আও যদি মাৰ্কচিট নথে

Okay. ত নেক্সট দেখোন টুৱেভ্ভ চাৰ্টিকেট আপোনালোকৰ সেই টুৱেল্ভ চাৰ্টিকেটু আপি এণ্ট্ৰি কৰিব বা পিড হিচাপে অপলোড কৰিবৰ মাৰ্কচ টুৱেভথৰ মাৰ্কচিটু এতিয়া অপলোড কৰিব পাঁচশ কে বি ভিতৰত পিড্টি আপোনালোকৰ ৰব হ'ল আপোনালোক টুৱেল্ভ চাৰ্টিকেট পাৰে আউ তিনিটা আপোনাক পিড আছে গোটেই আচিব কোন ফিজিকা ফিটনেছ চাৰ্টিফিকেট এটা যোনটো মোষ্ট ইম্পৰ্টাৰণ্ট আই এই ফিজিকা ফিটনেছ চাৰ্টফিকেটৰ মই আপোনাক পিডে হোৱাটছআপ আৰু টেলগ্ৰাম গ্ৰুপে আপোনাৰ যায় জল্দি জলদি জইন হেণ্ডু আমাক নিশ্চিত যদি মাগে আমি আপোনালোক নিশ্চিত এই প্ৰাইড কৰি নেবো ফিজিকা ফিটনেছ চাৰ্টিকেট কাপোৰ এতিয়া অপলোড কৰিব আপোনাৰ মেডিকেল আনি থাকিব ডক্টৰ মানৰ ঠাই লেখা কৰি তাৰ ফৰ্ম আমি আপোনাক দেদবু গ্ৰুপে দেন তাৰপৰা দেখোন তাৰপৰা আছিলে ক' না ৰেচিডেণ্ট চাৰ্টিকেট যোন আপোনালোকৰ ৰেচেণ্ট চাৰ্টিফিকেট মিনিমম পাঁচ বৰ্ষ ভিতৰত হৈ দৰকাৰ পাঁচ বৰ্ষ ভিতৰত বাহিৰ কৰি দৰকাৰ সেইটাক আপোনাৰ অপলোড কৰিব

সব কিছু আপনার এটি সেভ আসট উপরে ক্লিকা পড়বে ঠিক আছে আপ আপনার নেক্সট প্রোসেস দেখুন আপনার কোণ আসবো যোনটো সব কিছু বৰ্তমান আমাৰ সৰিয়াক প্ৰোফাইল ডিটেল সৰি যায় ডকুমেণ্ট ডিটেল সৰি যায় কেৱল লাষ্ট অপচন যোন পেমেণ্ট অপচন বাকী আছে অ'কে পেমেণ্ট তেমেণ্ট আপোনাৰ জানি থাকিব এন এম জি এন এম ৰে কম অঁ আছি কি বেছি আ হাজাৰ টকা এ এন এম মানৰ তিনিশ টকা এটি আছিব আৰু জে এন এম মানৰ পাঁচশ টকা আচিব আ যোন সব কোৰ্চ ৰসৰ হাজাৰ টকা হি আচিব হাজাৰ টকা আছিলে দেখোন দেন হাজাৰ টকা আছিলে এতিয়া আপোনাক দেখোন গোটেই মোষ্ট ইম্পৰ্টেণ্ট সবুপৰ্টান্ট আপোনাৰ য'ত সব আপ্লিকেশ ফিল্ কৰি প্রোফাইল ডিটেস আপনার আপ্লিকা ডিটেলস ডকুমেন্ট অপলোড যা করতে সেসব ঠিক আছে না না এটি আপনার প্রিভিউ আপ্লিকেসন আগে যাই ক্লিক করবে ঠিক আছে মনে রাখুন বহু টাইম অনেক যাই পেমেন্ট করবে না পুরা যাই সবমিট করবে না ঠিক আছে মুক্তি গোটে মানে এক্সপিএন্স হিসাবে কুচি কারণ আপনার মে বি আপ্লিকেসন কিছু ভুল থাকে তো এ যদি ᱡᱮ এ পৰ্যন্ত চাই যদি আপোন মানে যাহা বি সব কৰি চন যদি চাইবে আপোন মানে এ সবকু এডিট কৰি পৰিব ডকুমেন্টক කිচিবি প্ৰোভাইড কৰি পৰিব কিন্তু যদি আপোন মানে পেমেণ্ট কৰি যোচন তাৰ পাৰ আপোনক প্রিন্ট বাহৰ কৰ দচন সাবমিট কৰ দচন এপ্লিকেচনক তাহলে আপোন কিচিবি কৰি পৰিব নাই তো আপোনক সেইতে কৈউজি এই যে মদ্য কৰি কৰি আপোন মানে পাঁচ দিন পৰে বি চাহিলে

তো এইটা গোটে মো তরফ আপনারা টিপস লা দেখুন তাপরে যদি আপনার কিছু ঠিক থাকে তাহলে আপনার প্রিভিউ আপ্লিকেসন উপরে ক্লিক করি তো প্রিভিউ আপ্লিকেসন উপরে ক্লিক কলে আপনার যা আপনার ডিটেলস যা বি সবু ডিটেলস পড়ে আসব তো আপনার মানে তাকে পুরা ভালসে পড়ি নেবে কি কোণ সব ঠিক না ডেট অফ বার্থ হল সবু ডিটেলস আপনার ঠিক তাপরে তাৰপৰা প্ৰিভিউ আপ্লিকেশ্যন উপৰি ক্লিক কলপেৰে আপোনাক এইভাৱে গোটেই ইণ্টাৰফেছ আচিব এড্ৰোচিড যদি আপোনাৰ মানে কি এড কৰিবলৈ চাওঁ যে আপোনাৰ ডিটেইলছ উপ যা সব আপোনাৰ এড কৰিছে নহ'লে আপোনাৰ চিম্পলি প্ৰ'চেৰে ক্লিক কৰোঁ ত প্ৰচাৰ ক্লিক কলপেৰে দেখোন আপোনালোক অনলাইন পে'মেণ্টৰ আপোনাক অপশন গোটেই খুলি যিব আপোনাক দেখোন এই পেমেণ্ট মোডে আপোনালোক এই যিগৰাকী থাকিব দেন তাৰপৰা এতিয়া আপোনালোক পে' নাও উপ ক্লিক কৰিব পে' নাও উপ ক্লিক কলে দেন আপোনালোক দেখোন কিছু এই ভাল ইণ্টাৰফেছ আ য'ত আপোনাৰ ক্ৰেড কাৰ্ড হ'ব আপোনাৰ ডেবিট কাৰ্ড हो इंटरनेट बैंकिंग हो वॉलेट कैश कार्ड हो आपण माने जे कोनसी यूपीआई यू, की मध्ये यूज करिकि आपण माने एटी पेमेंट करिया को पडिवो ठीक अछि आपण मानको एटी 1000 टका पेमेंट करिया को पडिवो बुझि परछन त तो? সেইপাই ক'ত আপোনাৰ নিশ্চিত যাওঁ চাইবৰ কেপ্ৰে আপ্লাই কৰোঁ সাইবৰ কেপ্ৰে আপ্লাই কলে এই সবুৰ ডিটেইলছ জানি থাকে তোমাক আপোনাৰ ইজি হ'ব কি সেনেকৈ ঠিক আপ্লাই কৰি নাই দেখা পাই আপোনাক কৈছে সবুবাবে কিন্তু আপোনাৰ সবুপাই হণ্ড্ৰেড পৰচেণ্ট দেখুথে ঠিক চে আপ্লাই কলে কি নাই বুলি এটি হাজাৰ টকা আপোনাৰ পেমেণ্ট কলপেৰে আপোনালোক দেখোন আপোনাৰ যেতিয়া আছিল যি আপোনাৰ পেজ কু দে আপোনাৰ পেমেণ্টটো কৰি নাই কিন্তু যেতিয়া পে'মেণ্ট কৰি চাৰিব আপোনাৰ দেখোন আপোনাক এইবোৰ গ্ৰীড দেখিব ৰেজিষ্ট্ৰেচন গ্ৰেন

আপোনাৰ প্ৰিণ্ট আউট কৰি ৰখি পাৰিব সেইটা সব আপোনাৰ বেষ্ট হ'ব ঠিক আছে তকি হি প্ৰজৰ ত বৰ্তমান সবু আপোনাৰ গ্ৰীন হৈ যায় তাৰপৰা এতিয়া আপোনালোক পূৰা চক্সেছুুলি আপ্লাই বুলি সকছেছফুলি আপ্লাইড বুলি গোটেই মেছেজ বিচাৰে ঠিক আছে তই হি আপোনালোকৰ সবু ডিটেইলছ ঠাইলৈ আপোনাৰ কেমি ক' আপ্লাই কৰবে যোন সবুকি আপোনাক মই কৈলি ভিডিঅ'টো লম্বা হৈগল কিন্তু ভাবুজি আপোনাৰ বহুত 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 ইম্পৰ্টেণ্ট থাকিব ঠিক আছে

সবু পিল সৈতে সেয়াৰ কৰোঁ যা ডাউট অঁ কম্পিটিচন কমেণ্ট কৰোঁ নহ'লে আমাৰ হ্ৱছ আৰু টেলিগ্ৰাম গ্ৰুপে তলে দিয়া যায় জইন হৈ আমি কিছু ডাউট কিছু কুৱেশ্বন আপোনালোকৰ পচাৰি পাৰিব ঠিক আছে এতিয়া অপডেট থাকিল জল্দি জল্দি সমস্তা সৈতে সব গ্ৰুপে আপোনালোকৰ নিশ্চিত সেয়াৰ কৰোঁ আপোনাৰ সাংস্কৃতি সবু ৰিলেটিভ মানৰ সৈতে সেয়াৰ কৰোঁ আৰু সবু গ্ৰুপ্ৰে ময়াৰ কৰোঁ আও যদি ভিডিঅ'টি ভাল লাগি থাকে আপোনাৰ ভিডিঅ'টো গোটেই লাইক কৰোঁ আৰু যি আপোনাৰ কিছুটেড ডাউট অঁ কম্পিটিচন কমেণ্ট কৰোঁ আমি আপোনাক সেই ৰিলেটেড ভিডিঅ' নি আছো যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো বহুত